নমস্কাৰ বন্ধুসকল, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি ভিডিঅ'টো আপোনালোকক মই দেখাম যে এই কাপোৰযোৰ মই কেনেকৈ কৰিছিলোঁ। এই কাপোৰযোৰ গুজৰাটী চিলাই কৰিছোঁ আৰু বহুতে হয়তো জানে গুজৰাটী চিলাই কেনেকৈ কৰে, কিন্তু নজনা লোকসকলৰ বাবে মই এই ভিডিঅ'টো আগবঢ়াইছোঁ। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব। তেতিয়াহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো দেখিছে মই অঁকা ডিজাইনটো, আৰু মই যিটো ডিজাইন তুলিছোঁ সেইটো মই প্ৰথমতে গ্ৰাফ পেপাৰত এনেকৈ আঁকি লৈছোঁ। এই ওপৰতো নহয় হা, এইটো মানে অকণমান ভুল হৈ গ'ল, বেছিকৈ আঁকি পালোঁ। তো এনেকৈ গৈ পিনি ইয়াত বক্সটো ইয়াত জইন হৈছে, তাৰপিছত এনেকৈ এনেকৈ আহিব। তো সেই হিচাপত আপোনালোকে যেনেকুৱা ডিজাইন আঁকিব বিচাৰে সেই এনেকৈ আঁকি ল'ব গ্ৰাফ পেপাৰত। আৰু ৰংটো মই ইয়াত বেলেগ বেলেগ দিছোঁ যাতে মানে অকণমান আঁকিবলৈ সহজ হয়, কাৰণ কেতিয়াবা কি হয় ৰংটো একেই দি দিলে ডিজাইনত মই অকণ অকণমান খেলি মেলি লাগি যায়, সেইটো কাৰণে মই ইয়াত ৰংটো বেলেগ দিছিলোঁ। আৰু মই ইয়াতে আপোনাক দেখাইছোঁ কেনেকৈ কৰিছোঁ। তাৰপিছত ইয়াত ডিজাইনটো তলত ৰাখি পিনি মই ওপৰত যিটো কাপোৰ লৈছোঁ কাপোৰটো ৰাখি পিনি তাৰ ওপৰত ডিজাইনটো তুলি ল'ম পেঞ্চিল এডাল দি। আৰু মই ইয়াত গোটেই ডাঙৰ বৰফিটো কৰা নাই, অকল ভিতৰৰ সৰু বৰফিটো কৰিছোঁ আৰু তাৰ ভিতৰত একেবাৰে অকণমানিটো কৰিছোঁ। তো মই ইয়াতে এনেকৈ পেঞ্চিলে এই ডিজাইনটো আঁকি ল'ম। এতিয়া মই চিলাইটো কৰিবৰ কাৰণে এংকৰ সূতা লৈছিলোঁ। ইয়াতে মই কাপোৰযোৰত পিংক লোৱা নাই, কিন্তু মই আপোনালোকক পিংক এংকৰ সূতাৰে কৰি দেখাম যে কেনেকৈ কৰিছোঁ। আৰু সেইটো কাৰণে মই প্ৰথমতে ফ্ৰেমটো ফিটিং কৰি লৈছোঁ। আপোনালোকে ফুলটো হিচাপত ফ্ৰেমটো ল'ব, যদি ডাঙৰ বিচাৰে ডাঙৰ ফ্ৰেমো ল'ব পাৰে, সৰু বিচাৰিলে সৰু ফ্ৰেমো ল'ব পাৰে, নহ'লে একেটা ফ্ৰেমেই খুলি খুলিও কৰিব পাৰে। এনেকৈ ফ্ৰেমটো টাইটছে লগাই ল'ব আপোনালোকে, নহ'লে ঢিলা হ'লে চিলাইটো বেয়া হৈ যাব। আৰু তাৰপিছত দেখিছেনে এই এংকৰ সূতাডাল মই দুদলীয়া কৰি লৈছোঁ। ছিংগল কৰিলে একেবাৰে তেনেই সৰু হ'ব, কিন্তু কিছুমানে তিনিদলীয়াকৈও কৰে, তিনিদলীয়াকৈ কৰিলেও ভালেই দেখে বাৰু, বেয়া নেদেখে, কিন্তু মই ইয়াতে দুদলীয়া কৰি লৈছোঁ। আৰু আপোনালোকে যিটো ডিজাইন আঁকিছে সেইটো দেখিছে অকণমান চাগে ধৰিব পাৰিছে, কোনোবা এটা চুকৰ পৰা এনেকৈ উলিয়াই ল'ব। তাৰপিছত এই বক্সটো আছে, এই বক্সটোৰ ছাইডত এনেকৈ চুকত খুচি দিব, ইপাৰৰ পৰা সিপাৰে চাই ল'ব এনেকৈ। এইটো চুকটোত চুকীয়াকৈ খুচিব হা, এনেকৈ খুচি দিব, দেখিলে এনেকৈ কৰিব। তাৰপিছত আকৌ সোঁহাতে আনিব, আনি পিনি এইটো অকণমান দীঘলীয়াকৈ এনেকৈ আকৌ চুকীয়াকৈ খুচিব, চিধা থিয় থিয়কৈ নহয়, অকণমান চুকীয়াকৈ খুচিব, দেখিলে এনেকৈ। আকৌ এইটো চুকলৈ গৈছোঁ মই হা, তাৰপিছত কাৰণ চিধা চিধি ডিজাইনটো হৈ গৈ থাকিব, আপোনালোকে ধৰিব পাৰিব। দেখিছে নহয় ইডাল সূতাৰ ওপৰত ইডাল সূতা যাব লাগিব, নহ'লে পাকটো নাখালে পিছৰ পাৰত আমি যেতিয়া সূতাটো বাঁহ ভৰাম তেতিয়া সূতাটো ৰৈ নাথাকিব। আকৌ এনেকৈ চুকীয়াকৈ কৰি দিছোঁ, এনেকৈ চুকীয়াকৈ ভৰাব। আৰু তাৰপিছত এইটো বাওঁফালে আনি পিনি এনেকৈ চুকীয়াকৈ এই চুকটোত খুচি দিছোঁ, দেখিছে। আৰু অকণমান চুকটো অকণমান ডাঙৰকৈ খুচিব, কাৰণ আমি ইয়াৰ পিছত আকৌ এবাৰ সূতা ভৰাম যিহেতু, সেই চুকটোত মেৰ খাবৰ কাৰণে অকণমান ডাঙৰকৈ খুচিব লাগিব, বৰ বেছি ডাঙৰ নালাগে। তাৰপিছত এইটো চুকত দিব, দেখিলে সূতাডাল কিন্তু ইডালৰ ওপৰত সিডাল যাব লাগিব। এতিয়া দেখিছে মই এইটো কৰিলত সূতাডাল একেটাই হৈ গৈছে, সেইটো কাৰণে মই এতিয়া কি কৰিম, সূতাডাল তলৰ ফালে দি দিছোঁ যাতে ইটোৰ ওপৰত ইটো সূতা প্ৰত্যেকডাল সূতা সেনেকৈ থাকে, তেতিয়া পাক খাই থাকিলে আমি পিছৰ ওপৰত পাক খুৱাবলৈ সহজ হ'ব, দেখিছে। আকৌ ইয়াৰ পৰা চিধা চিধি নি মই এইটো চুকত ভৰাই দিলোঁ, তাৰপৰা এতিয়া ইয়াত ভৰাম চুকীয়াকৈ, ঠিক এনেদৰে আপোনালোকে চুকীয়াকৈ এই চুকটোত ভৰাই ল'ব। সেইটো চুকত ভৰোৱাৰ পিছত আকৌ তললৈ এই বক্সটো তললৈ আনি এইটো চুকত ভৰাব। এতিয়া সূতাডাল এই আগৰ সূতাডালৰ তলেদি পাৰ কৰাই নিব, এনেকৈ আকৌ এইটো চুকত ভৰাব, দেখিছে। এনেকৈ কৰি কৰি আপোনালোকে গৈ থাকিব, চুকীয়া চুকীয়াকৈ ভৰাই ভৰাই গৈ থাকিব, দেখিছে না এই আগৰ দুটা হৈ গৈছে, জোঙা জোঙাকৈ বক্স দুটা ওলাই গৈছে, দেখিছে, দেখিবলৈ ধুনীয়া লাগিছে। এতিয়া যেতিয়া আপোনালোকৰ লাহে লাহে ডিজাইনটো হৈ যাব তেতিয়া দেখি চাব কিমান ধুনীয়া লাগে। এই দুটা দেখিলে চুক দুটা হ'ল, এতিয়া এনেকৈ ভৰাব, ভৰাই পিনি আকৌ সূতা তলৰ তলেদি পাৰ কৰাই নি পিনি ইটো মূৰত ভৰাই দিব, এনেকৈ ভৰাই দিব। তাৰপিছত আকৌ এই চুকটো ভৰাব এনেকৈ, তাৰপৰা এনেকৈ আকৌ এতিয়া এই আকৌ সূতাডালৰ তলেদি বেজিটো পাৰ কৰাই আনি আমি এইটো চুকত কানেকশ্যন দিলোঁ, দেখিছে না এই দুটা বক্স হৈ গ'ল, দেখিলে। এতিয়া এইটো চুকত এনেকৈ ভৰাম, এক আমি এতিয়া আগতে যেনেকৈ কৰিছিলোঁ আমি তলৰ পৰা ওপৰলৈ গৈছিলোঁ, এতিয়া বক্সটো এতিয়া ওপৰৰ পৰা তললৈ নামি আহিব, এয়া চাওক এনেকৈ, ঠিক এনেকৈ আপোনালোকে চুক মানে বক্সৰ ছাইডকেইটাত চুকীয়া চুকীয়াকৈ বেজিটো ভৰাই পিনি সূতাডাল
নি থাকিব আৰু আগৰ যিডাল সূতা থাকে তাৰ তলেদি ভৰাব নহ'লে কি হ'ব তাৰ তলেদি নবহালে আপোনালোকৰ চিলাইটো পাকটো নধৰিব এইখিনি চাই হয়তো আপোনালোকে বুজিছে যে প্ৰথম লাইনৰ চিলাইটো কেনেকৈ কৰা যায় এতিয়া লাহেকৈ আপোনালোকক মই ছেকেণ্ড লাইনৰ চিলাইটো কেনেকৈ কৰা যায় তাকে দেখাম এতিয়া আহি আমি প্ৰথম লাইনৰ শেষফালটো পালোহি আমি দেখিছে সেই চুকটোৰ পৰা আমি চিলাইটো আৰম্ভ কৰিছোঁ সেইটো সেই চুকটোৰ কাষেই পালোহি আমি আহি পিনি এতিয়া এইটোৰ পৰা মই ছেকেণ্ড লাইনটো কেনেকৈ কৰে আপোনালোকক দেখাম লাহেকৈ তাৰপিছত এনেকৈ তলফালেদি পাৰ কৰাব পাৰ কৰাই পিনি ইটো মূৰলৈ লৈ যাব আকৌ চুকীয়াকৈ বেজীটো ভৰাই দিব তাৰপিছত এইডালৰ তলেদি নি তলফালে ভৰাই দিব এইটো চুকৰ পৰা আমি আৰম্ভণি কৰিছিলোঁ আৰু এইটো চুকত আমি এতিয়া ফাৰ্ষ্ট লাইনটো সামৰণি মাৰিছোঁ তাৰপিছত এইটো দেখিলে ফাৰ্ষ্ট লাইন হৈ গ'ল এতিয়া আমি ছেকেণ্ড লাইনটো কেনেকৈ কৰিম সেইটো দেখাই দিছোঁ আপোনালোকক ছেকেণ্ড লাইনটো কৰিবৰ বাবে আপোনালোকে যিকোনো এটা চুক ল'ব এনেকৈ ভৰাব তাৰপিছত সূতাডাল কিন্তু তলফালেদি পাৰ কৰাব পাৰ কৰাব এনেকৈ দিব বেলেগ এটা মূৰলৈ নিব আকৌ চুকীয়াকৈ বেজীটো পাৰ কৰাব এইটো এটা বক্সত এইটো এটা লাহেকৈ বক্স বনিব চাব দেখিছে আকৌ সূতাডাল এনেকৈ পাৰ কৰাই দিব এইটো চব ওচৰ পাচাই লওক যিহেতু দেখিছে বক্সটোৰ লগত মিলাই পিনি মই কৰি দিছোঁ এনেকৈ চুকীয়াকৈ কৰিছোঁ তাৰপৰা এতিয়া কি হ'ল আকৌ এনেকৈ তলফালেদি পাৰ কৰাই আনি দিলোঁ এইটো দেখিছে আপোনালোকে প্ৰথমৰ বক্সটো আমাৰ হৈ গৈছে সম্পূৰ্ণৰূপে তাৰপিছত এনেকৈ এইটো চুকত ভৰাম আকৌ ওপৰলৈ নিম এতিয়া আকৌ বাওঁফালে আনিম এবাৰ এতিয়া তলফালেদি বেজীটো পাৰ কৰা আমি তলফালে লৈ আহিম এইটো চুকত খুচিম আকৌ এনেকৈ সোঁফালে ৰছীডালত সূতাডালত তলেদি নিম এডাল সূতা তলেদি নিম এডাল সূতা কিন্তু ওপৰেদি থাকিব তাৰপিছত এই চুকটোত খুচি দিম আকৌ এবাৰ ওপৰলৈ নিম ওপৰলৈ আনি এইটো চুকত খুচিব তাৰপিছত বাওঁফালে নিব আকৌ বক্সটো তলফালে আনিব আকৌ এবাৰ এডাল সূতা ওপৰেদি আৰু এডাল সূতা তলেদি থাকিব বেজীটো ইফালে সোঁফালে খুচিব দেখিছে এতিয়া ডিজাইনটো বনা যেন লাগিছে নিশ্চয় নহয়নে বাৰু ঠিক এনেদৰে আপোনালোকে বাকীখিনি থকা অংশও কৰি যাব এতিয়া এই বক্সটো শেষৰ ফালে পালোহি আমি য'ৰ পৰা আৰম্ভণি কৰিছিলোঁ এতিয়া মই দেখাইছোঁ আপোনালোকৰ তাত কেনেকৈ আপোনালোকে শেষ কৰিব এই দেখিছে এনেকৈ এই চুকটোৰ পৰা আমি ছেকেণ্ড লাইনটো আৰম্ভ কৰিছিলোঁ এই সূতাডাল তলফালি সূতাডাল ভৰাব আৰু তাৰপিছত লাহেকৈ বেজীটো তললৈ ভৰাই আপোনালোকে তলত এটা কাটি মাৰি
এই সূতাডাল খুলি দিব পাৰে। আৰু যদি আপোনালোকে ছেইম কালাৰ দিব বিচাৰে তেতিয়াহ'লে সূতাডাল নুখুলিলেও হয়, কিন্তু যদি আপোনালোকে কালাৰটো চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে এই সূতাডাল আপোনালোকে গাঁঠি মাৰি কাটি দিব। এতিয়া দেখিছে এই প্ৰথমৰ আমাৰ যিটো ষ্টেপ আছিলে সেইটো হৈ গ'ল। এতিয়া ডিজাইনটো অলপ হ'লেও হোৱা যেন লাগিছে নিশ্চয়। ইয়াৰ যোনটো ছেকেণ্ড পাৰ্ট সেইটো আপোনালোকক মই বেলেগ এটা ভিডিঅ'ত দেখাম, কাৰণ যদি মই ছেকেণ্ড পাৰ্টটো আজিয়ে দেখাওঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব, আপোনালোকক আমনি পাব। সেইটো কাৰণে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ আৰু ইয়াৰ ছেকেণ্ড পাৰ্টটো মই ইয়াৰ আগৰ ভিডিঅ'টোত লৈ আহিম। আজিলৈ আহিছোঁ তেন্তে, নমস্কাৰ।